ডুবাইত পানীৰ বহুত দাম। মই এতিয়া পানী এনেকৈ কিনিব লগা হৈছে। এতিয়া ছয়টা বটল আছে ডেৰ লিটাৰকে এটাত, আৰু এই ছয়টা বটলত পৰিছে ছয় দিৰাম, ছিক্স দিৰাম, মানে ডেৰ লিটাৰত এক দিৰামকৈ। এইখন মিনি মাৰ্ট হয়, ওচৰতে আছে, তাৰ পৰাই ল'লোঁ। চ' এনেকৈ পানী কিনিব লগা হৈছে। এনেকৈ পানী লাগিলে কম হ'ব আৰু, যদি আৰু বাৰে বাৰে এটা এটা বটল কিনোতে বহুত হৈ যায়, মানে আধা লিটাৰতে ওৱান লিটাৰ পৰি যায় কেতিয়াবা, বা কিছুমান ঠাইতো তাতেও বেছি হয়, আধা লিটাৰত পাঁচ লিটাৰমান আহি যায়। যদি এতিয়া মই ছয় লিটাৰত ডেৰ লিটাৰত ছয়টা, মানে ন লিটাৰ হৈ গ'ল, ন লিটাৰ পাই আছোঁ ছয় হাজাৰ ছয় লিটাৰত। ছয় লিটাৰ মানে কিমান হ'ব, ডেৰশ টকামান হ'ব চাগে।